प्रशासनिक विषया डॉक्टर सादनेक सिंगर एटा सर आरु 21 दिन धरी कर्मचारीर न्याय प्राप्तिर जुज शांत हुआ नाई कर्मचारी बरंच कर्मचारीर प्रतिबादे लैछे व्यापक रूप एटु परिवहन आयुक्तर कार्यालयते पंजक प्रदीप सेनापति प्रहार करिसिल डॉक्टर सादनेक सिंगे परिवहन भवनत अतिरिक्त आयुक्त हिसाबे जोगदान करार एसप्ता नहौते एगराकी ज्येष्ठ कर्मचारीक करा एने दुर्व्यवहारर पाछत असंतुष्ट হৈছিল কৰ্মচাৰীসকল পৰৱৰ্তী সময়ত বিভাগীয় মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ৰাজ্যৰ মুখ্য সচিবৰ লগতে মুখ্যমন্ত্ৰীক অৱগত কৰিছিল বিষয়টো সন্দৰ্ভত কৰ্মচাৰীয়ে পালন কৰিছিল কৰ্মবিৰতি তাৎক্ষণিকভাৱে প্ৰযোজ্য হোৱাকৈ সাদেক সিংক পৰিবহণ আয়ুক্তৰ কাৰ্যালয়ৰ অতিৰিক্ত আয়ুক্তৰ পদৰ পৰা কৰা হৈছিল অপসাৰণ কিন্তু পৰিবহণ বিভাগৰ যুতীয়া সচিবৰ পদবী বাহাল থাকিল সাদনেক সিঙৰ বিভাগৰ কৰ্মচাৰীসকলৰ দাবী পৰিবহণ বিভাগটোৰ পৰাই সম্পূৰ্ণৰূপে আঁতৰাওক সিঙক প্ৰথম কথা হ'ল সেই বিষয়াগৰাকী পৰিবহণ বিভাগৰ এজন যুতীয়া সচিব আৰু পৰিবহণ বিভাগৰ যুতীয়া সচিব সূত্ৰে তেওঁ এই বিভাগটোত তেওঁ এটা এডিশ্যনেল দায়িত্ব দিয়া হৈছিল গতিকে তেওঁ মেইন আচল দায়িত্ব হ'ল তেওঁৰ পৰিবহণ বিভাগৰ যুতীয়া সচিব গতিকে যেতিয়ালৈকে পৰিবহণ বিভাগৰ যুতীয়া সচিব হৈ থাকিব তেতিয়া তেওঁ বিভাগটোতে আচলতে তেওঁৰ যিটো দপদপনি সদায় চলি থাকিব গতিকে এই দপদপনি পৰিবহণ বিভাগত যাতে চলাব নোৱাৰে তাৰ কাৰণে তেওঁক আঁতৰ কৰাটো উচিত আৰু আঁতৰ কৰিব লাগিব কৰ্মচাৰীৰ প্ৰতিবাদী কাৰ্যসূচী কেৱল গুৱাহাটীৰ পৰিবহণ ভৱনতেই সীমাবদ্ধ হৈ নাথাকিল সোমবাৰে ডক্টৰ সাদনেক সিঙক উপযুক্ত শাস্তিৰ দাবীৰে জিলাই জিলাই প্ৰতিবাদত বহিল পৰিবহণ বিভাগৰ এইসকল কৰ্মচাৰী বঙাইগাঁও ডিব্ৰুগড় কামৰূপ মহানগৰকে ধৰি বহুত জিলাৰ পৰিবহণ বিভাগৰ কাৰ্যালয়ত কৰ্মচাৰীৰ কৰ্মবিৰতি দোষী অফিচাৰজনক উপযুক্ত শাস্তি প্ৰদান কৰিব লাগে গভৰ্ণমেণ্টে আসাম গভৰ্ণমেণ্টে এইটো আগৰ পৰাই আমি দাবী কৰি আহিছোঁ কিন্তু এতিয়ালৈকে কোনো ব্যৱস্থা লোৱা আমি দেখি পোৱা নাই সেইকাৰণে আজি থাৰ্ড টাইমৰ কাৰণে আমি টেণ্ডাৰ ষ্টাৰ্ট কৰিছোঁ মহাত্মা এটা কাহিনী আমাৰ যিটো আয়ুক্ত সচিবৰ কাৰ্যালয়ত যিগৰাকী বিষয়াই এজন ছুপাৰিণ্টেণ্ডক কাণতলীয়া দুই স্বৰ মৰা সোধাৰ পাছত আজি 20 দিন উকলি যোৱাৰ পাছতো চৰকাৰে কোনো ধৰণৰ পদক্ষেপ লোৱা নাই বিষয়াগৰাকী একে ঠাইতে আছে গতিকে আমি তাৰ কাৰণে লজ্জাজনক বুলি আমি অৱৰোধ কৰিছোঁ অতি দুখৰ বিষয় আজি 20 দিন পাৰ হৈ গ'ল কোনো এটা পদক্ষেপ নোলোৱাৰ পৰিপ্ৰেক্ষিতত পুনৰ আকৌ আমি এই আন্দোলনৰ কাৰ্যসূচী হাতত ল'বলগীয়া হ'ল বিষয়টো সন্দৰ্ভত বিভাগীয় মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ ভূমিকাক লৈও অসন্তুষ্ট কৰ্মচাৰীসকল বিভিন্ন অজুহাত দেখুৱাই গা এৰাই চলিছে মন্ত্ৰী পাটোৱাৰীয়ে অভিযোগ বিভাগৰে কৰ্মচাৰীৰ আমি যিটো দাবী বিচাৰিছিলোঁ এতিয়ালৈকে চৰকাৰে ইয়াত কোনো কাণসাৰ দিয়া নাই যে তেখেতক যোৱা 1 তাৰিখে আজি 21 তাৰিখ মানে 20-21 দিন হৈ গ'ল হৈ যোৱাৰ পিছতো তেখেতৰ বিষয়ে যিটো আমি দাবী উত্থাপন কৰিছিলোঁ চৰকাৰে কোনো ধৰণৰ আমাক ইয়াত সঁহাৰি দিয়া নাই যে এজন বিষয়াই কাম কৰি থকা অৱস্থাত মাতি নি তেওঁ ৰুমত হাতেৰে প্ৰহাৰ কৰিব তে এনেকুৱা এটা দিন আমাৰ অসমীয়া মানুহে কেনেকৈ কাৰ্যালয়ত কাম কৰিব সেইকাৰণে আমি কৈছোঁ যে তেখেতক তৎক্ষণিকভাৱে পৰিবহণ বিভাগৰ পৰা যিটো যুতীয়া সচিবৰ দায়িত্বত আছে তেওঁক ইয়াৰ পৰা আঁতৰাই দিব লাগে আৰু যেতিয়ালৈকে আঁতৰাই নিদিয়ে তেতিয়ালৈকে আমাৰ এই ধৰণৰ আন্দোলন আমি বিভিন্ন পৰ্যায়ত আমি চলাই যাম যিগৰাকী পৰিবহণ বিভাগৰ মন্ত্ৰী তেওঁৰ দায়িত্ব আছিল কাৰণ তেওঁৰ এই বিভাগৰ কৰ্মচাৰী তেওঁৰ তলতীয়া কৰ্মচাৰী গতিকে তেওঁ যেনেধৰণে এটা ভূমিকা ল'ব লাগিছিল এই ভূমিকাটোত যি নিষ্ক্ৰিয় ভূমিকা যেন আমি অনুভৱ কৰিছোঁ আৰু এইটো কৰ্মচাৰীসকলৰ কাৰণে কিছু কিছু দুৰ্ভাগ্যজনক ব্যুৰ' ইনপুটৰ সহযোগত কেমেৰা পাৰ্চন দিব্য বনিয়াৰ সৈতে ঋষিৰাজ বৰুৱাৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা